জাতীয় স্বাভিমানত প্ৰচণ্ড আঘাত, জ্বলাই দিয়া হ'ল ঢোল আৰু গামোচা। বিহুৱাৰ ঘৰতে একাংশই জ্বলাই দিলে ঢোল গামোচা। বিহু মাৰিবলৈ নোযোৱাৰ বাবে পেট্ৰল ঢালি জ্বলালে ঢোল আৰু গামোচা। চিলাপথাৰৰ কেন্দুগুৰিত বিহুৱা বিতুল চেতিয়াৰ ঘৰত উদ্ভণ্ডালি, নৱচাংমাই লক্ষী চেতিয়া অনন্তই সংগীসহ কৰিলে উদ্ভণ্ডালি। পুৱাৰ ঘটনাটোৰ পাছতে আৰক্ষীক এজাহাৰ ভুক্তভোগীৰ, এবাৰ জাতীয় স্বাভিমানত আঘাত, জ্বলাই দিয়া হ'ল ঢোল আৰু গামোচা। বিহু মাৰিবলৈ নোযোৱাৰ বাবে পেট্ৰল ঢালি জ্বলাই দিলে ঢোল আৰু গামোচা। চিলাপথাৰৰ কেন্দুগুৰিত বিহুৱা বিতুল চেতিয়াৰ ঘৰত উদ্ভণ্ডালি, নৱচাংমাই লক্ষী চেতিয়া অনন্তই সংগীসহ কৰিলে উদ্ভণ্ডালি। আৰু এই ঘটনাৰ পিছতেই আৰক্ষীক এজাহাৰ প্ৰদান কৰিছে ভুক্তভোগীয়ে।